বেংকৰ নামত ভয়ংকৰ কেলেংকাৰী জালুকবাৰীত অসমী ফাইনেন্স নামৰ বেংক খুলি সাধাৰণ লোকৰ পৰা 70 কোটি টকা লুণ্ঠন ইডিৰ জালত বিত্তীয় প্ৰতিষ্ঠানটোৰ স্বত্বাধিকাৰী খুব্ৰজ্যোতি ভৰালি ইডিৰ কাৰ্যালয়ত মাৰাথন জেৰা খুব্ৰজ্যোতি ভৰালিক এই ব্যক্তিজনক আপোনাৰ নিশ্চয় মনত আছে ইণ্ডাষ্ট্ৰিয়েল কো অপাৰেটিভ বেংকত 50 কোটি টকাৰ কেলেংকাৰী সংঘটিত কৰি বাতৰিৰ শিৰোনাম দখল কৰিছিল এই ব্যক্তিজনে সেই কাণ্ড সংঘটিত কৰি বিগত বৰ্ষৰ অক্টোবৰত গ্ৰেপ্তাৰ হৈছিল এইজন খুব্ৰজ্যোতি ভৰালি পানবজাৰ আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছিল এই খুব্ৰজ্যোতি ভৰালিক সেই সময়তে পোহৰলৈ আহিছিল ভৰালিয়ে নিজাধনেৰে জালুকবাৰীত খুলি লোৱা বিত্তীয় প্ৰতিষ্ঠান অসমী ফাইনেন্সৰ বিষয়ে কিন্তু পানবজাৰ আৰক্ষীৰ তদন্তৰ আওতালৈ নাহিল এই অসমী ফাইনেন্সৰ বিষয়ে এইজন খুব্ৰজ্যোতি ভৰালিয়ে পানবজাৰ আৰক্ষীৰ গোচৰত জামিন লাভ কৰি অবৈধভাৱে সাধাৰণ লোকৰ পৰা পুনৰ লুণ্ঠন চলাই গৈছিল অসমী ফাইনেন্স নামৰ এই বিত্তীয় প্ৰতিষ্ঠানটোৰ জৰিয়তে অৱশেষত পোহৰলৈ আহিল সমগ্ৰ লুণ্ঠনৰ বিষয়ে এনফৰ্চমেণ্ট ডাইৰেক্টৰৰ জালত পৰিল খুব্ৰজ্যোতি ভৰালি সাধাৰণ লোকৰ 70 কোটি টকা আত্মসাতৰ অভিযোগ এই খুব্ৰজ্যোতি ভৰালিৰ বিৰুদ্ধে 23 জুনৰ দিনা অতি গোপনে ইডিয়ে অভিযান চলাই অসমী ফাইনেন্সৰ কাৰ্যালয়ৰ পৰাই গ্ৰেপ্তাৰ কৰে এই খুব্ৰজ্যোতি ভৰালিক 7 দিনৰ ইডিৰ জিম্মাত থকা ভৰালিয়ে জেৰাত স্বীকাৰ কৰিছে বহু বিস্ফোৰক তথ্য অসমৰ বহু সাধাৰণ লোকৰ প্ৰতিষ্ঠানটোত জমা কৰা কোটি কোটি টকা ডুবাইত ইনভেষ্ট কৰিছে এইগৰাকী খুব্ৰজ্যোতি ভৰালিয়ে এই বৃহৎ কেলেংকাৰীত নাম সাঙুৰ খাইছে খুব্ৰজ্যোতি ভৰালিৰ পত্নীৰো কিয়নো পত্নীৰ নামতে আছে অসমী ফাইনেন্স নামৰ এইটো বিত্তীয় প্ৰতিষ্ঠান ভৰালিৰ পত্নী এগৰাকী উচ্চপদস্থ প্ৰশাসনিক বিষয়া ইডিয়ে যিকোনো সময়তে গ্ৰেপ্তাৰ কৰিব পাৰে এইজন প্ৰবঞ্চক খুব্ৰজ্যোতি ভৰালিৰ পত্নীকো আনহাতে গ্ৰেপ্তাৰৰ ভয়ত পলাই থকা অসমী ফাইনেন্সৰ বহু কৰ্মচাৰীও জেৰাৰ সন্মুখীন হ'ব এনফৰ্চমেণ্ট ডাইৰেক্টৰৰ ইফালে 7 দিনৰ জিম্মাত থকা খুব্ৰজ্যোতি ভৰালিক 30 জুনৰ দিনা পুনৰ আদালতত হাজিৰ কৰাব এনফৰ্চমেণ্ট ডাইৰেক্টৰেটে গুৱাহাটীৰ পৰা মনোজ দুৱাৰাৰ প্ৰতিবেদন ঈশান নিউজ